বুকু কপিছে 34 গৰাকী ৰাজপত্ৰিত বিষয়া। অতি শীঘ্ৰেই চাকৰি হেৰুৱাব নেকি 34 গৰাকী ৰাজপত্ৰিত বিষয়া। হয় SIT স্পেচিয়েল ইনভেষ্টিগেশ্যন টীম গঠন কৰা হৈছে। উচ্চ ন্যায়ালয়ৰ নিৰ্দেশ মৰ্মে ৰাজ্য চৰকাৰে APSC কেলেংকাৰী তদন্তৰ বাবে SIT গঠন কৰিবলৈ বাধ্য হোৱাৰ লগে লগে এতিয়া বুকু কপি উঠিছে 34 গৰাকী ৰাজপত্ৰিত বিষয়া। এই 34 গৰাকী ৰাজপত্ৰিত বিষয়াই দুৰ্নীতি জালিয়াতিৰে চাকৰি লাভ কৰা তথ্য প্ৰমাণ থকাৰ পিছতো তেওঁলোকক চাকৰিত বাহাল ৰখা হৈছে। কেৱল বাহাল ৰখাই নহয়, তেওঁলোকক পদোন্নতিও দিয়া হৈছে। আৰু শেহতীয়াকৈ ইতিমধ্যে যিসকল জালিয়াতিৰে চাকৰি লাভ কৰা নাম কটা ৰাজপত্ৰিত বিষয়াই পুনৰ চাকৰি বিচাৰি আবেদন জনাইছে গুৱাহাটী উচ্চ ন্যায়ালয়ত, আৰু তাৰ লগে লগে এতিয়া বিপদ নামি আহিছে এই 34 গৰাকী ৰাজপত্ৰিত বিষয়ালৈ। ইতিমধ্যে SIT গঠন কৰা হৈছে। CIDৰ ADGP মুন্না প্ৰসাদ গুপ্তা আৰু মহানগৰ আৰক্ষীৰ যুটীয়া আয়ুক্ত প্ৰতীক কুমাৰ ধুবেৰ নেতৃত্বত গঠন কৰা হৈছে এই কমিটি। আৰু এই কমিটিয়ে এতিয়া এই 34 গৰাকী ৰাজপত্ৰিত বিষয়াৰ পৰীক্ষা বহিৰ পৰা আৰম্ভ কৰি ফাইল তন্ন তন্নকৈ পৰীক্ষা কৰিব। আৰু যদি এই SIT প্ৰতিবেদনত সেই তথ্য প্ৰমাণ সত্য বুলি উল্লেখ কৰে, তেতিয়াহ'লে এইসকল ৰাজপত্ৰিত বিষয়াই চাকৰি হেৰুৱাটো প্ৰায় আসন্ন। কাৰণ একেটা অনিয়মত যদি একাংশক চাকৰিৰ পৰা বৰ্খাস্ত কৰা হৈছে, সেই একেটা অনিয়মত কিয় এইসকল বা এই 34 গৰাকী ৰাজপত্ৰিত বিষয়াক চাকৰিত বাহাল ৰখা হৈছে। উল্লেখযোগ্য যে এই পক্ষপাতিত্বমূলক এটা ব্যৱস্থাৰ বাবে ইতিমধ্যে গুৱাহাটী উচ্চ ন্যায়ালয়ে জবাবদিহি কৰিছে ৰাজ্য চৰকাৰক। আৰু এই 34 গৰাকী ৰাজপত্ৰিত বিষয়াৰ উত্তৰ বহীটো যথেষ্টখিনি বিসংগতি দেখিবলৈ পোৱা হৈছে। নম্বৰ বঢ়াই দিয়াৰ তথ্য লাভ কৰা হৈছে পৰীক্ষা বহী টেবুলেশ্যন চিটত, আনকি তেওঁলোকৰ নম্বৰ বঢ়াই দিয়াৰ তথ্যও ইতিমধ্যে লাভ কৰা হৈছে, যিসমূহ তথ্য অভিযোগ নামাত ইতিমধ্যে উল্লেখ কৰা হৈছে। গতিকে এতিয়া প্ৰশ্ন হৈছে, এই SITয়ে এই 34 গৰাকী ৰাজপত্ৰিত বিষয়াক নিৰ্দোষী ঘোষণা কৰে নে দোষী সাব্যস্ত কৰে, নে সেই তথ্য প্ৰমাণসমূহ সত্য বুলি প্ৰতিবেদন প্ৰকাশ কৰে, তাৰ প্ৰতি এতিয়া সকলোৰে দৃষ্টি নিবদ্ধ হৈ আছে। আৰু যাৰ বাবে এতিয়া বুকু কঁপি উঠিছে এই 34 গৰাকী ৰাজপত্ৰিত বিষয়া। বুকু কঁপিছে 34 গৰাকী ৰাজপত্ৰিত বিষয়া। অতি শীঘ্ৰেই চাকৰি হেৰুৱাব নেকি 34 গৰাকী ৰাজপত্ৰিত বিষয়া। হয় SIT স্পেচিয়েল ইনভেষ্টিগেশ্যন টীম গঠন কৰা হৈছে। উচ্চ ন্যায়ালয়ৰ নিৰ্দেশ মৰ্মে ৰাজ্য চৰকাৰে APSC কেলেংকাৰী তদন্তৰ বাবে SIT গঠন কৰিবলৈ বাধ্য হোৱাৰ লগে লগে এতিয়া বুকু কঁপি উঠিছে 34 গৰাকী ৰাজপত্ৰিত বিষয়া। এই 34 গৰাকী ৰাজপত্ৰিত বিষয়াই দুৰ্নীতি জালিয়াতিৰে চাকৰি লাভ কৰা তথ্য প্ৰমাণ থকাৰ পিছতো তেওঁলোকক চাকৰিত বাহাল ৰখা হৈছে। কেৱল বাহাল ৰখাই নহয়, তেওঁলোকক পদোন্নতিও দিয়া হৈছে। আৰু শেহতীয়াকৈ ইতিমধ্যে যিসকল জালিয়াতিৰে চাকৰি লাভ কৰা নাম কটা ৰাজপত্ৰিত বিষয়াই পুনৰ চাকৰি বিচাৰি আবেদন জনাইছে গুৱাহাটী উচ্চ ন্যায়ালয়ত, আৰু তাৰ লগে লগে এতিয়া বিপদ নামি আহিছে এই 34 গৰাকী ৰাজপত্ৰিত বিষয়ালৈ। ইতিমধ্যে SIT গঠন কৰা হৈছে। CIDৰ ADGP মুন্না প্ৰসাদ গুপ্তা আৰু মহানগৰ আৰক্ষীৰ যুটীয়া আয়ুক্ত প্ৰতীক কুমাৰ ধুবেৰ নেতৃত্বত গঠন কৰা হৈছে এই কমিটি। আৰু এই কমিটিয়ে এতিয়া এই 34 গৰাকী ৰাজপত্ৰিত বিষয়াৰ পৰীক্ষা বহিৰ পৰা আৰম্ভ কৰি ফাইল তন্ন তন্নকৈ পৰীক্ষা কৰিব। আৰু যদি এই SITয়ে প্ৰতিবেদনত সেই তথ্য প্ৰমাণ সত্য বুলি উল্লেখ কৰে, তেতিয়াহ'লে এইসকল ৰাজপত্ৰিত বিষয়াই চাকৰি হেৰুৱাটো প্ৰায় আসন্ন। কাৰণ একেটা অনিয়মত যদি একাংশক চাকৰিৰ পৰা বৰ্খাস্ত কৰা হৈছে, সেই একেটা অনিয়মত কিয় এইসকল বা এই 34 গৰাকী ৰাজপত্ৰিত বিষয়াক চাকৰিত বাহাল ৰখা হৈছে। উল্লেখযোগ্য যে এই পক্ষপাতিত্বমূলক এটা ব্যৱস্থাৰ বাবে ইতিমধ্যে গুৱাহাটী উচ্চ ন্যায়ালয়ে জবাবদিহি কৰিছে ৰাজ্য চৰকাৰক।
আৰু এই 34 গৰাকী ৰাজপত্ৰিত বিষয়াৰ উত্তৰ বহীটো যথেষ্টখিনি বিসংগতি দেখিবলৈ পোৱা হৈছে। নম্বৰ বঢ়াই দিয়াৰ তথ্য লাভ কৰা হৈছে। পৰীক্ষা বহী টেবুলেশ্যন চিটত আনকি তেওঁলোকৰ নম্বৰ বঢ়াই দিয়াৰ তথ্যও ইতিমধ্যে লাভ কৰা হৈছে, যিসমূহ তথ্য অভিযোগ নামাত ইতিমধ্যে উল্লেখ কৰা হৈছে। গতিকে এতিয়া প্ৰশ্ন হৈছে, এই SITয়ে এই 34 গৰাকী ৰাজপত্ৰিত বিষয়াক নিৰ্দোষী ঘোষণা কৰে নে দোষী সাব্যস্ত কৰে, নে সেই তথ্য প্ৰমাণসমূহ সত্য বুলি প্ৰতিবেদন প্ৰকাশ কৰে, তাৰ প্ৰতি এতিয়া সকলোৰে দৃষ্টি নিবদ্ধ হৈ আছে। আৰু যাৰ বাবে এতিয়া বুকু কঁপি উঠিছে এই 34 গৰাকী ৰাজপত্ৰিত বিষয়াৰ।